নমস্কাৰ, ৱেলকাম বেক টু মাই চেনেল। আজি আকৌ মই আপোনালোকৰ ওচৰলৈ বিহু চিম্পল আৰু কুইক লিভাৰ ৰেচিপি লৈ আহিছো। যিহেতু আমাৰ বিহু নিচেই কাষত, অসমীয়া এটা ৰেচিপি লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো। আৰু বহুতো চিম্পল, বহুতে সহজ। আমি বিহুত সকলোৱে নাৰিকলৰ লাড়ু বনাওঁ। অলপ বেছি দিনলৈ থাকি যায়, তেতিয়া আমাৰ নাৰিকলৰবোৰ বেয়া হৈ যায়। সেইবাবে ভাবিলো থাকি যোৱা নাৰিকলৰ লাড়ুবিলাক এতিয়া আমি কেনেদৰে আকৌ অলপ বেলেগ ধৰণে বনাই খাব পাৰো, তাকে আপোনাৰ ওচৰলৈ চিম্পল এটা সহজ ৰেচিপি আপোনালোকৰ ওচৰলৈ লৈ আহিছো। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই নিশ্চয় ভাল পাব। আৰু আজি লৈ অহা মোৰ ৰেচিপিটো হৈছে নাৰিকল আৰু বৰা চাউলৰ লাড়ু। আমি থাকি যোৱা নাৰিকলৰ লাড়ুবোৰৰ পৰা কেনেদৰে আকৌ বেলেগ ধৰণে এটা লাড়ু টেষ্ট দিব পাৰো, তাকে আপোনালোকৰ ওচৰলৈ লৈ আহিছো। আশা কৰোঁ আপোনালোকে এই সহজ চিম্পল ৰেচিপিটো চাই নিশ্চয় ভাল পাব আৰু এইবাৰ বিহু নিশ্চয় ট্ৰাই কৰিব। বলক তেন্তে অলপ পলম নকৰি ভিডিঅটো আৰম্ভ কৰোঁ, কিন্তু সম্পূৰ্ণ ভিডিঅটো চাব আৰু চাই ভাল পালে জানি সদায় কৈ হাতে এইখিনি কথাই লাইক কৰিবলৈ, কমেণ্ট কৰিবলৈ, শ্বেয়াৰ কৰিব নাপাহৰিব। যিসকলে নতুন মোৰ চেনেলটো চাই আছে তেওঁলোকে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। নাৰিকল আৰু বৰা চাউলৰ লাড়ু বনাবৰ বাবে আমাক কি কি সামগ্ৰী লাগিব বনোৱাৰ আগতে প্ৰথমতে সামগ্ৰীখিনি নলৈ লওঁ। আৰু প্ৰথমতে মই 8টামান নাৰিকলৰ লাড়ু লৈছো, যিহেতু মোৰ ওচৰত ইতিমধ্যে নাৰিকলৰ লাড়ু বনাই থোৱা আছিল। আৰু যদিহে আপোনালোকৰ ওচৰত নাৰিকলৰ লাড়ু নাই, তেনেহলে আপোনালোকে নাৰিকল অলপ ৰুকি লৈ চেনীৰ লগত অলপ ভাজি লৈ তাৰ পাছত বাকীখিনি সামগ্ৰী ব্যৱহাৰ কৰিব। আৰু নাৰিকলৰ লাড়ুৰ লগতে আমাক অলপ বগা বৰা চাউলো লাগিব। আৰু লগতে মই কলা বৰা চাউলো লৈছো। আৰু যদিহে আপোনালোকৰ ওচৰত কলা বৰা চাউল নাই, তেনেহলে অকল বগা বৰা চাউলেই ব্যৱহাৰ কৰিব। আৰু নতুবা কলা বৰাৰ লগতে ৰঙা বৰা যদি থাকে, আপোনালোকে ৰঙা বৰা চাউলো ব্যৱহাৰ কৰিব পাৰিব। আৰু শেষত আমাক অলপ বাটাৰ লাগিব। সকলোখিনি সামগ্ৰী নোট কৰি হৈ যোৱাৰ পাছত এতিয়া আমি কলা বৰা আৰু বগা বৰা সকলোখিনি পানী গোটেই ৰাতিটোৰ বাবে তিয়াই থওঁ। আৰু এইখিনিতে মই আপোনালোকক জনাই থওঁ, বগা বৰা চাউল আৰু কলা বৰা চাউল মই একাপ একাপ ব্যৱহাৰ কৰিছোঁ আৰু আপোনালোকক যিমান লাগে আপোনালোকে সিমান পৰিমাণে ব্যৱহাৰ কৰিব। এইখিনিতে আপোনালোকে আৰু এটা কথা জনাই থওঁ, আপোনালোকে বগা চাউলখিনি কম সময়ৰ বাবে তিয়াই থ'লেও কলা বৰাখিনি আমি যিমান সময় পাৰোঁ সিমান সময় তিয়াই থ'ব লাগিব, যিহেতু কলা বৰাখিনি সিজোতে অলপ সময় লয়। বগা বৰা চাউল আৰু কলা বৰা চাউলখিনি গোটেই ৰাতিটো তিয়াই থোৱাৰ পাছত আমি এনেদৰে পানীৰ পৰা টুকি থৈ ল'ব লাগিব। কিন্তু বনোৱাৰ বহুত সময়ৰ আগতে এনেদৰে পানী পাত টুকি থৈ নিদিব। পানী পাত টুকি থোৱাৰ পাছতেই আপোনালোকে লগে লগে বনাবলৈ চেষ্টা কৰিব। আপোনালোকৰ যদি ইতিমধ্যে সকলোখিনি সামগ্ৰী নোট কৰাৰ লগতে বৰা চাউলখিনি ৰেডি কৰি হৈ গৈছে, বলক তেন্তে অলপ পলম নকৰি আমি পাছৰ কামখিনি আৰম্ভ কৰোঁ। আৰু যিহেতু নাৰিকল আৰু বৰা চাউলৰ লাড়ুবোৰ মই ভাপত দিম, আৰু ভাপত দিবৰ বাবে মই সদায় ব্যৱহাৰ কৰাৰ দৰে আজিও ৰাইচ কুকাৰ ব্যৱহাৰ কৰিম। আৰু ৰাইচ কুকাৰটো ইতিমধ্যে মই ভাপত দিবৰ বাবে ৰেডি কৰি থৈছিলোঁ আৰু মোৰ ৰাইচ কুকাৰো ভাপত দিবৰ বাবে ৰেডি হৈ আছে। নাৰিকল আৰু বৰা চাউলৰ লাড়ুকেইটা ভাপত দিয়াৰ আগতে আমি প্ৰথমতে কুকাৰৰ প্লেটখনত অলপ বাটাৰ দি গ্ৰীজ কৰি লওঁ। কুকাৰৰ প্লেটখন গ্ৰীজ কৰি হোৱাৰ পাছত এতিয়া আমি এখন প্লেটত নাৰিকলৰ লাড়ুবোৰ ভাঙি ল'ম। আৰু মই প্ৰথমতে বগা বৰা চাউলৰ লাড়ু বনাম আৰু তাৰ বাবে মই প্ৰথমতে 4টা নাৰিকলৰ লাড়ু এনেদৰে প্লেটত ভাঙি লৈছো। এনেদৰে লাড়ুখিনি আপোনালোকেও ভাঙি ল'ব। এতিয়া তাত মই 3 টেবুল স্পুন বগা বৰা চাউল ব্যৱহাৰ কৰিম। আৰু এইখিনিতে আপোনালোকক জনাই থওঁ, নাৰিকলৰ গুড়াতকৈ চাউলৰ পৰিমাণটো কম হ'ব লাগিব যাতে নাৰিকলৰ চাউলৰ লাড়ু বনাবলৈ সহজ হয়। আৰু মই 4টা মজলীয়া চাইজৰ নাৰিকলৰ লাড়ুৰ লগত 3 টেবুল স্পুন বৰা চাউল ব্যৱহাৰ কৰিছো। নাৰিকলৰ লাড়ু আৰু বৰা চাউলখিনি ভালদৰে মিক্স কৰি হোৱাৰ পাছত এতিয়া আমি বলৰ আকাৰত বা লাড়ুৰ আকাৰত বনাই ল'ব লাগিব। আৰু লাড়ুবিলাক আপোনালোকৰ নিজৰ চাইজ অনুসৰি বনাই ল'ব। কিন্তু এইখিনিতে এটা কথা মন কৰিব, যিহেতু আমি নাৰিকলৰ লাড়ুৰ লগত বৰা চাউলো ব্যৱহাৰ কৰিছো আৰু ভাপত দিয়াৰ পাছত লাড়ুবোৰ অলপ আমি যিমান চাইজত বনাম তাতকৈ অলপ ডাঙৰ হৈ যাব। আৰু আপোনালোকে ভিডিঅটো নিশ্চয় মন কৰিছে, মোৰ বৰা চাউলৰ নাৰিকলৰ লাড়ু বনাই ৰেডি হৈ গৈছে, কিন্তু মই 4টা নাৰিকলৰ লাড়ুহে লৈছিলো আৰু 4টা নাৰিকলৰ লাড়ুৰ পৰা বগা বৰা চাউল মিক্স কৰাৰ পাছত মই 5টা লাড়ু বনাই লৈছো। এতিয়া লাড়ু কেইটা কুকাৰৰ প্লেটখনৰ ওপৰত এটা এটাকৈ সজাই দিওঁ। কিন্তু লাড়ুবোৰ প্লেটত সজাওঁতে অলপ সেৰেঙাকৈ সজাই লওঁ। আৰু লগতে মই কলা বৰা চাউল লৈছো। আৰু আপোনালোকে ভিডিঅটো চাই থাকিলে গম পাব, বগা বৰা চাউলৰ দৰে মই কলা বৰা চাউল একে পৰিমাণৰ লৈছো আৰু একেধৰণে কলা বৰা চাউলৰ লাড়ু কেইটাও বনাই লৈছো।
এইখিনিতে আপোনালোকক আৰু এটা কথা জনাই থওঁ, চাউলখিনি যাতে পানী পৰা টুকি বহুত সময় থৈ নিদিয়ে, যাতে চাউলত থকা পানী ভাৱটো চাউলৰ পৰা শুকাই নাযায়। আৰু ইতিমধ্যে মোৰ কলা বৰা চাউল আৰু নাৰিকলৰ লাড়ুকেইটাও বনাই হৈ গৈছে। আপোনালোকে ভিডিঅ'টো দেখিছে, মই চাৰিটা নাৰিকলৰ লাড়ুৰ পৰা কলা বৰা মিক্স কৰাৰ পাছত পাঁচটা লাড়ু বনাই লৈছো। এতিয়া বগা বৰা চাউলৰ লাড়ুৰ লগত কলা বৰা চাউলৰ লাড়ুকেইটাও প্লেটৰ ওপৰত ভালদৰে সজাই লওঁ। এইখিনিতে আপোনালোকক আকৌ এবাৰ জনাই থওঁ, লাড়ুখিনি প্লেটত সজাওঁতে অলপ সেৰেঙাকৈ সজাব, যিহেতু লাড়ুখিনি ভাপত দিয়াৰ পাছত অলপ জোখতকৈ ডাঙৰ হৈ যাব। লাড়ুখিনি সজাগ হৈ যোৱাৰ পাছত এতিয়া ৰাইচ কুকাৰৰ ঢাকনখন ভালদৰে বন্ধ কৰি দিওঁ। আৰু এতিয়া 20-25 মিনিটমান সময়ৰ বাবে নাৰিকলৰ বৰা চাউলৰ লাড়ুকেইটা আমি ভাপত সিজিবৰ বাবে থৈ দিব লাগিব। আৰু 20-25 মিনিট সময়ৰ পাছত আমাৰ বৰা চাউল আৰু নাৰিকলৰ লাড়ু খাবৰ বাবে ৰেডি হৈ যাব। আৰু আপোনালোকে নিশ্চয় ভিডিঅ'টোত মন কৰিছে, লাড়ুকেইটা ভাপত দিয়াৰ পাছত জোখতকৈ অলপ ডাঙৰ হৈ গৈছে। আৰু মই ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক কৈছিলো, আপোনালোকে নাৰিকলখিনি ভালদৰে ৰুকি চেনীৰ লগত অলপ ভাজি লৈ তাৰ পাছত চাউলৰ লগত মিক্স কৰি বনাব পাৰিব। কিন্তু এই ৰেচিপিটো লৈ অহাৰ কাৰণটো হ'ল, আমি নাৰিকলৰ লাড়ু থাকি গ'লে আৰু বেলেগ ধৰণে কেনেদৰে বনাই উপভোগ কৰিব পাৰোঁ, তাৰ বাবেহে মই এই ৰেচিপিটো আপোনালোকৰ ওচৰলৈ আগবঢ়াইছো। কিন্তু বৰা চাউল আৰু নাৰিকলৰ এই লাড়ুবিলাক আপোনালোকে গৰমে গৰমে পৰিৱেশন নকৰিব, পৰিৱেশন কৰাৰ আগতে আপোনালোকে ভালদৰে অলপ ঠাণ্ডা কৰি লৈহে উপভোগ কৰিব। নাৰিকল আৰু বৰা চাউলৰ লাড়ুকেইটা সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পাছত আপোনালোকে এনেদৰেও খাব পাৰিব, নতুবা আপোনালোকে ক্ৰীমৰ লগতো পৰিৱেশন কৰিব পাৰিব। কিন্তু মই সদায় বৰা চাউল আৰু নাৰিকলৰ লাড়ুবিলাক অলপ সময় ফ্ৰিজত থৈ দিওঁ, যাতে ব্যৱহাৰ কৰাৰ সময় এনেদৰে সজাই থোৱাৰ সময় ভাঙি নাযায়। আশা কৰিম আপোনালোকে মোৰ এই চিম্পল আৰু সহজ ৰেচিপিটো নিশ্চয় ভাল পাব। আৰু এইবাৰ আমাৰ বহাগৰ বিহুত মোৰ এই বৰা চাউল আৰু নাৰিকলৰ ৰেচিপিটো নিশ্চয় বনাব আৰু এবাৰ হ'লেও আপোনালোকৰ ঘৰত ট্ৰাই কৰিব। অহা শনিবাৰ আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছো। তেতিয়ালৈকে সকলো কুশলে থাকক, মংগলে থাকক।